মানব রাষ্ট্র ঘাই পর মরামতি করো, হয় বিশ্বনাথৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড ঘাটে দুৰ্ভোগ ভোগাইছে পথচাৰীসকলক আৰু বিশ্বনাথ চাৰিআলিৰ কোবাই গঢ়া অঞ্চলৰ ইতিমধ্যে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে আৰু মোৰ সহযোগে ইয়াৰ দৃশ্য দেখুৱাব। আচলতে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আৰু এই প্ৰকাণ্ড প্ৰকাণ্ড এই গাঁত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এয়া হৈছে আৰু যিহেতু বিশ্বনাথ চাৰি বাইপাছ নিৰ্মাণ কৰি থকা হৈছে সেয়েহে এই যি মূল পথটো সেই মূল পথটো কিন্তু মেৰামতি এই পৰ্যন্ত কৰা নাই। যি এন এছ আই বি চি এল এ হওক বা ফ'ৰ লেন নিৰ্মাণকাৰী যিসমূহ সংস্থা আছে সকলোৱে আচলতে এই পথটোক এতিয়া এলাগি কৰিছে আৰু যিহেতু এই যি বাইপাছ বৰ্তমানলৈকে নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই, এই পথৰ এতিয়া যাতায়াত চলি আছে, সেয়েহে এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতে এতিয়া পথচাৰীসকলক যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে। ইয়াত কেইবাটাও দুৰ্ঘটনা সংঘটিত, ইয়াত স্থানীয় লোক আছে, মই আপোনাৰ কাষলৈ আহিছোঁ, কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে, প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। ইয়াত আপোনাৰ সদায়ে এক্সিডেণ্ট, আপোনাৰ মটৰচাইকেল পৰে, স্কুটি পৰে, স্কুটিৰ পৰা মাইকী মানুহে বাগৰি পৰে, লগতে বাচ্চাও সিমান পৰিছে এটা ইয়াত গাড়ী মানে মটৰচাইকেলৰ পৰা, গতিকে ডাঙৰ ডাঙৰ গাড়ী গ'লেতো ৰাতি শুবই নোৱাৰি, ঘৰৰ ৱাল ফাটি ফাটি গৈছে, সদায় ইয়াত মানে বহুত ডাঙৰ এক্সিডেণ্ট হোৱাৰ ভয় আছে। এতিয়া গাঁত আপোনালোকে দেখিছে দুফুটলৈকে দ হৈছে, আপোনাৰ বাইপাছটো বন্ধ কৰি দিয়াৰ লগে লগে ইফালে ডাঙৰ ডাঙৰ ট্ৰাকবিলাক অহা যোৱা কৰে, কৰিলে ৰাতি আপোনাৰ যিটো মানুহ শুব নোৱাৰে যিটো অৱস্থা, ঘৰৰ ৱাল ফাটি ফাটি গৈছে। গতিকে অতি সোনকালে আমি চৰকাৰলৈ অনুৰোধ জনাওঁ যাতে অতি সোনকালে আমাৰ এই বিশ্বনাথ চাৰিআলিৰ পৰা বাইপাছলৈকে ৰাস্তা চোৱা সুন্দৰকৈ বনাই দিবৰ কাৰণে আমি অনুৰোধ জনাই আছোঁ, নহ'লে ইয়াত বহুত ধৰণৰ এক্সিডেণ্ট হৈ বহু মানুহ মৰিব। নিশ্চিতভাৱে পথচোৱা আচলতে এলাগি কৰা হৈছে, বাইপাছ নিৰ্মাণ কৰি থকা কৰা হৈছে, সেইটোৱেইটো কথা হ'ল কি, আমাৰ চৰকাৰে ইয়াৰ বিয়াগম নেতা আমাৰ এইপিনেদি ডেইলি অহা যোৱা কৰি আছে, কিন্তু তেওঁলোকৰ চকুত এইটো নপৰে, চৰকাৰী বিষয়াও তেওঁলোকে এইপিনেদি অহা যোৱা কৰি আছে, তেওঁলোকৰ চকুত নপৰে। ৰিচেণ্ট কালি মই এই ইয়াতে এক্সিডেণ্ট হৈ পেলাই মোৰ এয়া চাওক কপাল চপাল ফাটি গৈছে, ভৰিত দুখ পাইছোঁ কালি, আৰু এই এসপ্তাহৰ ভিতৰত কাৰণ 4-5 জনমান মানুহ ইয়াত পৰিছে, বাইকৰ পৰা ইয়াত লুটি খাই পৰিছে, মাইকী মানুহ পাছত যোৱা মাইকী মানুহ পিছত পৰি যোৱা আমি নিজেই প্ৰত্যক্ষ কৰিছোঁ। গতিকে অতি সোনকালে বিশেষকৈ এই চোৱা এই ৰাস্তা চোৱা অন্ততঃ যিখিনি মেৰামতি কৰিবলগীয়া আছে সেইখিনি অতি সোনকালে মেৰামতি কৰিবৰ কাৰণে আমি চৰকাৰক পানী অনুৰোধ জনাইছোঁ। হয় নিশ্চিতভাৱে আচলতে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আৰু দৃশ্য আমি দেখুৱাই আছোঁ দৰ্শকসকলক, আৰু যি বাইপাছ নিৰ্মাণ কৰা হৈছে সেইবাবে আচলতে এই মূল যি পথচোৱা এতিয়া এলাগি কৰা হৈছে, ফ'ৰ লেন নিৰ্মাণকাৰী সংস্থাই হওক বা এন এছ আই বি চি এল এ হওক ইয়াৰ মেৰামতিৰ কিন্তু ব্যৱস্থা কৰা নাই। মহিলাসকল আছে, মই আপোনাৰ কাষলৈ আহিছোঁ, কেইবাটাও দুৰ্ঘটনা হৈছে কিন্তু এতিয়ালৈকে। নিশ্চয়কৈ দুৰ্ঘটনা মানে ইয়াতো মানুহ পৰিবই আৰু এই অৱস্থা, এই ইমান ইমান গাঁত এনেই দেখিছে নহয়, কালি এখেতেতো পৰিছে, আৰু ল'ৰা ছোৱালী, এই স্কুলীয়া ল'ৰা ছোৱালী, এই ইমান ডাঙৰ এটা বিভাগ আছে মেৰামতি কৰা, কি তাৰমানে আমি কি ইমান ডাঙৰ, আমি গণতান্ত্ৰিক দেশৰ হ'লোঁ বুলি মানে গণতান্ত্ৰিক মতে চলিব লাগিব, তেতিয়াহ'লে আমি ইয়াত ৰৈ থাকিম গণতান্ত্ৰিক মতে, এনেকৈ ধৰ্ণা দি থাকিম সদায়, তেনেকৈ আগতেও তেনেকুৱা কৰিছোঁ, তাৰমানে বাৰে বাৰে আমি সেইটোকে কাম কৰি থাকিম নেকি, এইপিনে দেখিছে না এই কি অৱস্থা হৈছে, মানুহ মৰিলে তাৰমানে তেতিয়া আহিব নেকি, সেই তেনেকুৱা কথাটো হৈছে, আমি মানুহ মৰিবলৈ দিম তাৰপিছত মানে মেৰামতি কৰিব, এনেকুৱা কথাটো হ'ব না, কি গণতান্ত্ৰিক তাৰমানে, আমি কি বিচাৰিম, এইপিনে ইমান ডাঙৰ ডাঙৰ নেতা গৈ থাকে নহয়, সেই কিনাৰ দিছোঁ, কিনাৰ দি ৰাস্তা যায় নেকি, এফালে যায় নেকি, মানুহ মৰিলে আহিব তাৰমানে তেওঁলোক, তাৰমানে মানে এনেকুৱা হৈছে, আমাৰ কোনো নিৰাপত্তা নাই, চব কথাত চিঞৰিব লাগিব, চব কথাত চিঞৰিব লাগিব, এই ল'ৰা ছোৱালী পৰি মৰিব, তাৰপিছত কি কৰিব চৰকাৰে, এই 5 লাখ টকা এটা দি মুখখন বন্ধ কৰি থৈ দিব, তাতকৈ আৰু কি আছে, এই তাৰমানে আমি ইয়াৰ পৰা ধুনীয়াকৈ ইলেকশ্যন কৰি একদম আমাৰ নেতা জিকি যাব আৰু গৈ পেলাই একদম আমাক আমুকটো দিব তামুকটো, সেইফালে ইমান ডাঙৰ 4 লেন বনাইছে, সেইফালে নিদিয়ে কিয়, ডাঙৰ ডাঙৰ ট্ৰাক সেইফালে কিয় যায়, সেইফালে সেইফালেও আন মই 4 লেন দেখিছোঁ, আমিতো চবেই দেখিছোঁ 4 লেন, ইমান ধুনীয়া প্লেন, আমাৰ এই 4 লেনটো কত যুগ হ'ল, তথাপি সেইফালে এদিন বন্ধ কৰি থাকিব দেখিম, তাৰপিছত দুদিন খুলি দিব, তাৰমানে গ'লে দেখো তাৰমানে প্লেন নহয় কোনো, 4 লেনটো হোৱাই নাই, তাৰমানে কি অৱস্থা, আৰু পাভ সেইখিনিতো জানেই, সেইখিনি চবেই সেইটো দিব লাগিছিলে চকৰ এটা, তাত একো দিয়াই নাই, মানুহ মৰিবলৈ তাৰমানে চাই থাকে চব, এই কথাখিনি মানে নোকোৱা মানে নোৱাৰো, খুব খং উঠে ভাবিলে, ইমান গণতান্ত্ৰিক তাৰমানে, আমি চব কথাতে মাত মাতিলেহে তাৰমানে, এই চাউলকেইটাও মাত মাতিলেহে পাওঁ, এনেই নাপাওঁ, হয় নিশ্চিতভাৱে আচলতে এয়া হৈছে ৰাইজৰ খুব, আৰু ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ, এনেধৰণে এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ মাজেৰে এইসমূহ বাহন এতিয়া দৈনিক চলাচল কৰি আছে, যি বিশ্বনাথ চাৰিআলি বাইপাছ, সেই বাইপাছ নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই, সেয়েহে যি মূল পথটো, এই মূল পথটো এতিয়া এনেধৰণে যাতায়াত চলি আছে, কিন্তু মূল পথটো মেৰামতি কৰিব লাগিছিলে, এন এছ আই বি চি এল এ হওক বা 4 লেন নিৰ্মাণকাৰী সংস্থাই হওক, কিন্তু এই মুহূৰ্তলৈকে মেৰামতি কৰা নাই, যাৰ বাবে ইয়াত কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে আৰু যিকোনো মুহূৰ্ততে ইয়াত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা আছে, সেয়েহে ৰাইজে প্ৰশাসনকে হওক বা এন এছ আই ডি চি এলক দাবী জনাইছে যে অতি শীঘ্ৰে এই পথটো মেৰামতি কৰি ৰাইজৰ যি দুৰ্ভোগ ভুগিছে এই দুৰ্ভোগৰ পৰা আচলতে ৰাইজক পৰিত্ৰাণ পোৱাব লাগে।
আহিছে গাড়ি পাওয়া মানে